মই জানো তোমাৰ যে নিচা কৰাটোৱে সকলো হয়। তুমি তো কৈছিলাই দিনক দিনে ময়ো তোমাৰ নিচা হৈ গৈছো। সেইকাৰণে তো মই মোৰ সম্পূৰ্ণ জীৱন তোমাৰ নিচা হৈ থাকিব বিচাৰিছিলোঁ। কিন্তু বুজিয়ে নাপালোঁ যে মদৰ নিচাৰ দৰে মোৰ নিচাও ৰাতি শেষ নোহোৱাৰ আগতে শেষ হৈ যাব। তুমি তো জানাই তুমি যে কেতিয়াও কাকো ভাল পাবই নোৱাৰা। তেনেহ'লে কিয় কিয় ইমানবোৰ দিন এনেদৰে মোৰ লগত প্ৰেমৰ অভিনয় কৰিলা? কিন্তু বিশ্বাস কৰা, মই এতিয়াও তোমাকে ভাল পাওঁ আৰু বহুত ভাল পাওঁ। আৰু তোমাৰ কাষতেই থাকিব বিচাৰোঁ আগৰ দৰে। হয়তো মোৰ চকুত চকুৰ পানী দেখি তোমাৰ বহুত ভাল লাগে। সেইটোৱে যদি হয় তেন্তে তোমাৰ কাষলৈ লৈ যোৱা। তাৰ পাছত যিমান পাৰা মোক দুখ দি যোৱা, মোৰ চকুৰ পানী ওলোৱা। মই তোমাৰ সকলো আঘাত হাঁহি হাঁহি সহ্য কৰিম। কিন্তু তুমি অনুগ্ৰহ কৰি মোৰ কাষলৈ ঘূৰি আহা।